নমস্কার বন্ধুসকল, 11 সেপ্টেম্বর 2001 এটা ভয়ঙ্কর দিন, যিটো দিনত আমেরিকাক ধ্বংস কৰি দিছিল। Today our fellow citizens, our way of life, our very freedom came under attack. In a series of deliberate and deadly terrorist acts of the Pentagon. এঘাৰ ছেপ্টেম্বৰৰ ৰাতিপুৱাৰ সময় আছিল। আমেৰিকাৰ এয়াৰপৰ্টৰ পৰা ফ্লাইট 11 উৰামাৰে বষ্টনৰ পৰা লছ এঞ্জেলছলৈ। প্ৰায় 92টা মানুহ আছিল এই প্লেনখনত। প্লেন উৰাৰ 15 মিনিট পিছতেই গম পাই যে 92টা মানুহৰ 5টা হাইজেকাৰ আছিল আৰু প্লেনখন হাইজেক কৰি লৈছিল। এই হাইজেকাৰৰ লিডাৰ আছিল মহম্মদ আত্তা। এই মহম্মদ আত্তা আছিল ভালকৈ প্লেন চলাব পৰা পাইলেট। সি ফ্লাইট 11ৰ পাইলেট আৰু কো পাইলেটৰ পৰা কণ্ট্ৰল কাঢ়ি নিজৰ হাতত লৈ লয় আৰু নিউয়ৰ্ক চিটিৰ ফালে প্লেনখন লৈ যায়, য'ত আছিল ৱৰ্ল্ড ট্ৰেড চেণ্টাৰ, যিটো এটা সময়ৰ আমেৰিকাৰ গুৰুত্বপূৰ্ণ সম্পত্তি আছিল আৰু সকলোতকৈ ওখ বিল্ডিঙো আছিল। আৰু এই প্লেনখন নি তাৰ উত্তৰ টাৱাৰত খুন্দা মাৰি দিছিল। এই খুন্দাটো মাৰিছিল ৰাতিপুৱা 8:46 It's 8:52 here in New York. I'm Brian Gumbel. We understand that there has been a plane crash on the southern tip of Manhattan. You're looking at the World Tar matro 17 minute pisote gom pai je flight 175 ho hijack korisil aru same iyate hijackare control nijor hatot loi loy aru New York city r phale khurai loy ebar dokkhin tarot ni hei plane khon khunda mari diye কিছু সময় পিছত খবৰ আহিছিল যে দুখন প্লেন আৰু হাইজেক হৈছিল। এইখন আছিল আমেৰিকান এয়াৰলাইন্সৰ ফ্লাইট 77, যিখন ৱাশ্বিংটন ডিচিৰ পৰা লছ এঞ্জেলছলৈ যাই আছিল। এইখন প্লেনতো 5টা হাইজেকাৰ আছিল আৰু দ্বিতীয় প্লেনখন আছিল ফ্লাইট 93, যিখন নিউয়ৰ্কৰ পৰা কেলিফৰ্ণিয়ালৈ যাই আছিল আৰু ইয়াত আছিল 4টা হাইজেকাৰ আৰু দুয়োখন প্লেনে ঘূৰাই ৱাশ্বিংটন ডিচিৰ ফালে কৰি লৈছিল। ৱাশ্বিংটন ডিচি আছিল আমেৰিকাৰ ৰাজধানী। ৱাশ্বিংটন ডিচিৰ ওচৰতে আছিল আমেৰিকাৰ ডিপাৰ্টমেণ্ট অফ ডিফেন্সৰ হেডকোৱাৰ্টাৰ, যাৰ নাম আছিল পেণ্টাগন। ফ্লাইট 77 প্লেনখন নি হাইজেকাৰে প্ৰায় 9:37 পেণ্টাগনৰ বিল্ডিঙত খুন্দা মাৰি দিছিল। And there is smoke pouring out of the Pentagon. It would appear that there has been another major explosion, this one in the nation's capital. এই তিনিটা এটাকৰ পিছত আমেৰিকাই যিমান প্লেন উৰি আছিল সব লেণ্ড কৰিবলৈ কৈছিল ওচৰৰ এয়াৰপৰ্টত আৰু সম্পূৰ্ণ এয়াৰপৰ্ট বন্ধ কৰি দিছিল। প্ৰায় 9:59 দক্ষিণ টাৱাৰত যি খুন্দা মাৰিছিল ভয়ংকৰ জুই লাগি বিল্ডিংটো সম্পূৰ্ণ ভাঙি চুৰমাৰ হৈ মাটিত পৰি গৈছিল। এইফালে যিখন প্লেন হাইজেক হৈ আছিল সকলোৰে ভয় লাগি আছিল যে এই প্লেনখন বা আৰু ক'ত খুন্দা মাৰে। এই প্লেনত থকা কেইজনমান মানুহৰ মোবাইল অন আছিল আৰু ঘৰৰ মানুহৰ পৰা ফোন আহিছিল যে আমেৰিকাত কি কি হৈ আছিল। এই সকলোবিলাক খবৰ পাই সিহঁতে গম পাইছিল যে এই প্লেনখন নিশ্চয় ক'ৰবাত খুন্দা মাৰি দিব আৰু সিহঁতে সাহস কৰি হাইজেকাৰৰ লগত ফাইট কৰিছিল আৰু এই প্লেনখন ক্ৰেছ লেণ্ডিং হৈ গৈছিল এখন খালী ফিল্ডত। প্ৰায় 10:28 উত্তৰ টাৱাৰটো পূৰা ঘূৰা হৈ মাটিত ভাঙি পৰিছিল। প্ৰায় দুপৰীয়ালৈ 3,000 মানুহ মৰিছিল এই ভয়ংকৰ কাণ্ডবিলাকত আৰু 6,000তকৈ বেছি মানুহ আঘাতপ্ৰাপ্ত হৈ আছিল। এই আক্ৰমণৰ মেইন দোষী ওছামা বিন লাডেন আৰু আলকায়দা বুলি ধৰিছিল। কিন্তু এই 9/11 আক্ৰমণৰ কেইদিনমান পিছতেই লাডেনে কয় যে মই এইবিলাক একো কৰা নাই। কিন্তু 2004 যেতিয়া আমেৰিকাৰ ইলেকশ্যন হয় এইবিলাকৰ পৰা প্ৰায় 3 বছৰ পিছত এটা পাব্লিক টেপ ৰেকৰ্ডিং ওলায়। তাত লাডেনে কয় যে আমেৰিকাত যিমান যি হৈছিল চব মই কৰিছোঁ বুলি।
আর কয় এই আক্রমণের প্রধান উদ্দেশ্য আছিল আমেরিকাক শাস্তি দিয়া। ওসামা বিন লাদেনে উল্লেখ করে যে আমেরিকায় ইসরায়েলক দিয়া সমর্থনে মুসলমান দেশবিলাক বহু প্রবলেমত পড়েছিল। লাদেনের মতে সৌদি আরব, ইরাক, আফগানিস্তান এই আক্রমণের বাবে দায়ী বলে কয়। লাদেনের মতে এই দেশবোৰত আমেরিকার সামরিক উপস্থিতিয়ে মুসলমান সকলের উপর এক আঘাতর দরে লাগিছিল। মুসলমান সমাজক ধ্বংস করে দিছিল আমেরিকায়, এইভাবে আমেরিকাত আক্রমণ করা বলে কয়।